Hello everyone, welcome once again to my YouTube channel Delta Math Assam. So আজি এই ভিডিওটো তোমালোকৰ লগত BSc first semester algebra paper খনৰ কিছুমান problem solve কৰিম আৰু এই algebra paper খন related to Cotton University. This video is basically for the Cotton University students. This is actually not only for Cotton University students. So তোমালোক সকলোৱে চাব পাৰিবা. So দুইখন পেপাৰৰ মাজত similarities আছে. That means Guwahati University under যিখন algebra paper আছে সেইখনৰ লগত যদি তোমালোকে compare কৰা Cotton University যিখন algebra paper so বহুতখিনি মিল আছে so তোমালোকে সকলোৱে চাব পাৰিবা so but Cotton University student খিনিয়ে মোক অকমান ৰিকুৱেষ্ট কৰাৰ কাৰণে so মই এই ভিডিওটো আজি বনাবলৈ লৈছো আৰু I hope তোমালোকে ভাল পাবা ভিডিওটো চাই so ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাবলৈ যত্ন কৰিবা যাতে তোমালোকৰ যিবোৰ কনসেপ্ট আছে সেই কনসেপ্টবোৰ মিছ হৈ নাযায় ঠিক আছে so this question paper is basically from 2021 BSc first semester ठीक है तो question paper होइसे algebra paper name algebra तो question number 1 not दिया আছে answer the following so one by one আমি ধুনিয়াকে solve কৰি যাম conceptually तो question number answer the following will diya ase question number 8 diya ase let z eta complex number diya ase √3 - 1 plus iota √3 plus 1 divided by 2 then find koribo dise amak find koribo dise ki argument of z ঠিক আছে তো আর্গুমেন্ট অফ z আমি ফাইল ক্যালকুলেট কৰিব দিছে সো অলৰেডি আমি আর্গুমেন্ট অফ z কি হয় আমি অলৰেডি এসএস ত শিকি আইছো সো স্টিল তোমালোকে এতিয়া পাহৰিও যাব পাৰা সো অকমান মই ৰিকল কৰি দিম আর্গুমেন্ট অফ z কি হয় ইয়াৰ ফৰ্মুলাটো কি হয় আৰু এটা যদি কমপ্লেক্স নাম্বাৰ আমাক গিভেন থাকে দ্যাট মিন্স যদি আমাৰ এটা কমপ্লেক্স নাম্বাৰ দিয়া থাকে তেনেহলে আমি সেই কমপ্লেক্স নাম্বাৰটোৰ পৰা argument of z আমি কেনেকৈ ক্যালকুলেট কৰিম সো হিখিনি আদি এই ভিডিওটো জৰিয়তে গম পাই যাবা আৰু লগতে তোমালোকে যিখিনিয়ে জানা argument of z ক্যালকুলেট কেনেকৈ কৰিব লাগে সো তেওঁলোকৰ কাৰণে এই প্ৰবলেমটো বহুত ইজি ঠিক আছে সো let us calculate argument of z আৰু argument of z ৰ ভ্যালুবোৰ ডিফাৰেন্ট হ'ব পাৰে বাট in some range we get only a single value ঠিক আছে that means so মই ক'ব বিচাৰিছো কি that means যদি মই complex plane or kotha consider koro this is the real axis and this is the imaginary axis aru eta moi radius vector jodi draw koro eneke to ei radius vector dale ei real line or anti-clockwise direction jitu angle koribo take ki koa hoy argument of z bili kulai koa hoy thik ase etu kotha tumaloke jana eta soa jodi moi ei jida radius vector hoy so radius vector jidal hoy yak ei radius vector dalok jodi moi rotate kori pelai again এই পজিশনটো ৰাখি দিও সো এগেইন আমি আকো এটা ভ্যালু পাম θ1 that means argument of z আৰু অন্য এটা ভ্যালু পাম এনেকে সো ডিফারেন্ট ওৰিয়েন্টেশন যদি আমি লৈ থাকো আমি θ1 θ2 এনেকে যদি লৈ থাকো argument of z ৰ ভ্যালুটো আমি ডিফারেন্ট পাই গৈ থাকো ঠিক আছে যদি অকল আমি সিঙ্গল ভ্যালু বিচাৰো that means আমাকটো এনেকে আমি যদি ভ্যালু বিলাক ডিফারেন্ট পাই থাকো আমি আমাৰ কাৰণে সো এটো ক্যালকুলেট কৰাটো আমাৰ অসুবিধা হৈ যায় সো ডিফারেন্ট ভ্যালু যদি আমি নিবিচাৰো that means মই ক'ব বিচাৰিছো যে আমি যদি অকল সিঙ্গল ভ্যালু বিচাৰো আর্গুমেন্ট অফ z ৰ তেনেহলে আমি কি কৰিব লাগিব সো এটা কনসেপ্ট দিয়া আছে যে আমি এই যেটো ৰেঞ্জৰ ভ্যালুটো that means যদি থিটা ভ্যালুটো যদি আমি ৰেস্ট্ৰিক্ট কৰি দিও that means ৰেস্ট্ৰিক্ট কৰি দিও ইন দা সেন্স যদি থিটা যদি আমি belongs to open interval - pi to close interval pi that means -pi আৰু pi মাজত যদি আমি ৰাখি দিও থিটা ভ্যালুটো তেতিয়া হলে এই আর্গুমেন্টৰ arg of z ৰ ভ্যালুটো কি হৈ যাব arg of z ৰ যেটো ভ্যালু হয় সিঙ্গল ভ্যালু দিব ঠিক আছে সিঙ্গল ভ্যালু দিব ই আর সিঙ্গল ভ্যালু দিয়ে রাইট সো এইখিনি কথা তোমালোকে জানা আই হোপ আৰু বুকত এইবিলাক ধুনিয়াকে লিখা আছে তোমালোকে এইখিনি কথা জানিব পাৰিবা এতিয়া সোৱা আমি আর্গুমেন্ট অফ z ৰ arg of z ৰ আমি ফৰ্মুলাটো লওঁ সো ফৰ্মুলাটো কি হয় সো ফার্স্ট আমি ফৰ্মুলাটো জানিলো দেন উই আর গোইং টু ফাইন্ড the argument of z for given complex number so arg of z ৰ ফৰ্মুলাটো কি হয় arg of z equal to arg of capital A arg of z plus 2n pi ঠিক আছে সো ডিফারেন্ট ভ্যালু আহিব n ৰ ভ্যালু বিলাক চেঞ্জ কৰি n ৰ ভ্যালুটো চেঞ্জ কৰি থাকিলে arg of z ৰ আমি ডিফারেন্ট ভ্যালু পাম এতিয়া কথাটো হল ইয়াতে মই দুটা লিখিলো দেখিছানে এটা হল স্মল a arg of z লিখিলো স্মল a লিখি পেলাই arg of z লিখিলো আৰু
কেপিটেল A দি লিখি পেলাই আমি কেপিটেল আৰ্গ অফ Z লিখিলোঁ সো এই দুটা বস্তুৰ নাম কিটা কি ভালকে তোমালোকে জানি ল'ব লাগিব তো কেপিটেল A দি পেলাই যেটো লিখিলোঁ আৰ্গ অফ Z সো ইয়াৰ নামটো হ'ল যে প্ৰিন্সিপাল আৰ্গুমেন্ট ঠিক আছে প্ৰিন্সিপাল আৰ্গুমেন্ট বুলি কোৱা হয় সো এই প্ৰিন্সিপাল আৰ্গুমেন্ট কেনেকৈ উলিয়াও আৰ্গ অফ Z বুলি যদি আমি উলিয়াব লাগে কিছু প্ৰিন্সিপাল আৰ্গুমেন্ট যদি উলিয়াবলৈ আমি কেনেকৈ উলিয়াও tan ইনভাৰ্স y by x that means tan inverse y by x means y to কি বুজায় imaginary part of z and x to a real part of z so এইটো আমি প্ৰিন্সিপাল আৰ্গুমেন্টটো উলিয়াই পেলাই আমি ফাইনালি আমি এইটো সিম্পল আৰ্গুমেন্টটো আমি ক্যালকুলেট কৰিব পাৰো সিম্পল আৰ্গুমেন্ট ইয়াৰ নামটো হৈছে সিম্পল আৰ্গুমেন্ট that means small letter a দি পেলাই যেটো আৰ্গুমেন্ট অফ z লিখা যায় তাক কোৱা হয় সিম্পল আৰ্গুমেন্ট আৰু ক্যাপিটেল লেটাৰ a দি পেলাই যেটো আৰ্গুমেন্ট লিখা যায় তাক কোৱা হয় প্ৰিন্সিপাল আৰ্গুমেন্ট বুলি কোৱা হয় ঠিক আছে আৰু প্ৰিন্সিপাল আৰ্গুমেন্টটো উলিয়াই ললে আমি এই স্মল a দি পেলাই লিখা যেটো আৰ্গুমেন্ট হয় এটা আমি ক্যালকুলেট কৰিব পাৰো ঠিক আছে সো আমাৰ মেইন ইন্টেনশনটো হৈছে যে আমি ক্যাপিটেল আৰ্গ অফ z টো আমি ক্যালকুলেট কৰিলম দেন উই আৰ গোইং টু ক্যালকুলেট হোৱাট স্মল আৰ্গ অফ z that means simple argument আমি ক্যালকুলেট কৰিম আৰু আমাক কোৱেশ্চনত দিয়া আছে স্মল আৰ্গ অফ z উড ফাইন্ড আউট কৰিব that means argument of z আমাক ফাইন্ড আউট কৰিব দিছে ঠিক আছে এতিয়া এখিনিটো হল অল এবাউট আৰ্গুমেন্ট যেটো কনসেপ্ট হয় কনসেপ্টখিনি আমি এতিয়া লাৰ্ন কৰিলো এতিয়া আমি শিকিম সো এই এক্সাম্পলটোৰ জৰিয়তে এই প্ৰবলেমটোৰ জৰিয়তে আমি শিকিম আৰ্গুমেন্ট অফ z কেনেকৈ উলিয়াব লাগে ঠিক আছে তো z টো কি দিয়া আছে আমাক কোৱেশ্চনত root over 10 minus root over 3 minus 1 plus iota root 3 plus 1 divided by আমাক কি দিয়া আছে 2 root 2 দিয়া আছে right এতিয়া আমি ইয়াত ৰিয়েল পাৰ্ট আৰু ইমাজিনাৰী পাৰ্টটো ফাৰ্স্ট সেপাৰেট কৰিলো কিয় কাৰণে আমি প্ৰিন্সিপাল যেটো আৰ্গুমেন্ট হয় আমি হেতু ফাইন্ড আউট কৰিব লাগিব তাৰ কাৰণে ৰিয়েল পাৰ্ট আৰু ইমাজিনাৰী পাৰ্টৰ দৰকাৰ হ'ব সো অলৰেডি মই দেখালো তোমালোকক সো ইয়াৰ পৰা আমি যদি ৰিয়েল পাৰ্ট ইমাজিনাৰী পাৰ্ট সেপাৰেট কৰো কিমান পাম root 3 minus 1 divided by 2 root 2 plus iota root 3 plus 1 divided by 2 root 2 ঠিক আছে সো এই দুটা আমি ৰিয়েল পাৰ্ট আৰু ইমাজিনাৰী পাৰ্ট পালো ফৰ দা কমপ্লেক্স নাম্বাৰ z ইয়াৰ ৰিয়েল পাৰ্ট কি হয় ৰিয়েল পাৰ্ট এটো হয় this is the real part and this is the imaginary part of z ঠিক আছে এতিয়া আমি এই capital R A R Z that is arg of z that means the principal argument আমি উলিয়াই লম arg of z কি হয় tan inverse of y by x right আৰু tan inverse of y by x তো আমি ক্যালকুলেট কৰিম এতিয়া তো y means কিমান ইয়াতে তোমালোকে দেখিছা এটা ৰিয়েল পাৰ্ট ইমাজিনাৰী পাৰ্ট কিমান root 3 plus 1 divided by 2 root 2 and real part of z কি হয় x of value to হল এটো that is root 3 minus 1 divided by 2 root 2 ঠিক আছে এতিয়া ইয়াৰে root 2 এই root 2 কাটা যাব তো ইয়াৰ পৰা আমি কিমান পাম tan inverse of root 3 plus 1 divided by root 3 minus 1 ঠিক আছে সো এখিনলৈকে হৈ গৈছে I hope এখিনলৈকে ক্লিয়াৰ হৈছে তোমালোকে ধুনিয়াকে নোট ডাউন কৰি যাবা ভিডিওটো পজ কৰি লৈ নতুবা তোমালোকে ভিডিওটো পজ নকৰাকৈ স্ক্ৰিনশ্বট লৈ ল'ব পাৰা ধুনিয়াকে সো স্ক্ৰিনশ্বট লৈ পেলাই তোমালোকে এখিনি নোট ডাউন কৰি যাবা ঠিক আছে সো এখিনি মই মুছি দিছো ঠিক আছে এতিয়া চোৱা এখিনি তোমালোকে ফৰদাৰ সিম্পলিফাই কৰিব পাৰা tan ইনভাৰ্স তো ইয়াৰ পাছত কিমান পাম tan ইনভাৰ্স এতিয়া চোৱা root 3 plus 1 হোল স্কয়াৰ হৈ যাব ওপৰত কিয় কাৰণে আমি root 3 minus 1 ৰ যেটো কনজুগেট হয় that means root 3 plus 1 ৰে আমি মাল্টিপ্লাই কৰি দিম ওপৰে তলে নিউমাৰেটৰ এণ্ড ডিনোমিনেটৰ তো তেতিয়া কি পাম আমি root 3 minus 1 root 3 plus 1 পাম ৰাইট তো ইয়াৰ পৰা আমি কি পাম tan inverse of আমি কিমান পাম root 3 plus 1 হোল স্কয়াৰ কৰি দিয়া লগে a plus b হোল স্কয়াৰ ভাঙি দিবা তো 3 plus 2 root 3 plus 1 then আমি ফাইনালি তলত কিমান পাম 3 minus 1 a square minus b square ফৰ্মুলা পৰিব আৰু root a minus b a plus b so কিমান পাম আমি ফাইনালি tan inverse of 4 plus 2 root 3 divided by 2 then আমি ফাইনালি আৰু ফাৰ্দাৰ যদি সিম্পলিফাই কৰো আমি কিমান পাম tan inverse of 2 plus root 3 so আমি প্ৰিন্সিপাল আৰ্গুমেন্ট পাই গলো arg of z এতিয়া আমি যেটো সিম্পল আৰ্গুমেন্ট small a r z z আমি ক্যালকুলেট কৰিম arg of z কি হ'ব প্ৰিন্সিপাল আৰ্গুমেন্ট প্লাস 2n পাই ঠিক আছে এতিয়া প্ৰিন্সিপাল আৰ্গুমেন্ট কিমান পালো আমি tan inverse 2 plus root 3 লিখি দিছো তো প্লাস
2n pi ঠিক আছে this is the required value of argument of z for a given complex number z ঠিক আছে I hope you can understand this problem যদি কিবা ডাউট থাকে তেনেহলে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা ঠিক আছে so moving to the next question of your question paper এখিনি প্ৰবলেম খুবেই ইম্পৰ্টেন্ট তোমালোকে ভালকে চাবা আৰু এক্সামত অহা প্ৰবলেমবোৰৰ লগত ডিল কৰোঁতে তোমালোকৰ অসুবিধা নহয় সো আৰ্গ অফ জেডৰ লগত ৰিলেটেড কিবা যদি ডাউট থাকে তেনেহলে মোক আকৌ খুদি ল'ব পাৰিবা ঠিক আছে তো কমেন্ট সেকশনত কমেন্ট কৰি খুদিব পাৰা নতুবা কল কৰি খুদিব পাৰিবা আৰু নহলে হোৱাটসএপ গ্ৰুপটোত জয়েন হৈ ল'ব তাতো ডিসকাস কৰিব পাৰিবা তোমালোকে ধুনীয়াকৈ ঠিক আছে আৰু কিবা ডাউট থাকিলে মই ক্লিয়াৰ কৰি দিব আছো ঠিক আছে সো নেক্সট কোৱেশ্চন নম্বৰ বি দিয়া আছে প্ৰুভ দ্যাট তো লজিক্যাল reasoning hoy prove that tautology বুলি কোৱা হয় তো দিয়া আছে negation of p if and only if দিয়া আছে q equal to p n not q or কি দিয়া আছে q n not p that means আমাক এই স্টেটমেন্টটো আমাক কি কৰিব দিছে এটা ম্যাথমেটিক্যাল reasoning আমি এটা প্ৰবলেম লৈছো সো লজিক্যাল স্টেটমেন্ট আছে লজিক্যাল স্টেটমেন্টৰ এটো আমি প্ৰুভ কৰিব গৈ আছো এটো এটা স্টেটমেন্ট এ লজিক্যাল স্টেটমেন্ট ইয়াক আমি এটা প্ৰুভ কৰিম ইয়াত দিয়া আছে not p সো এটো if and only if সিম্বল হয় তোমালোকে জানাই p implications বুলি কোৱা হয় তো if and only if q equal to আমাক ইকুইভ্যালেন্ট টু কি দেখাব দিছে p n not q or pn not p বুলি বলে আমাক দেখাব দিছে সো এটো আমি প্ৰুভ কৰিম আৰু এটো প্ৰুভ কৰিব সহজ হয় এটো জাস্ট আমি কি কৰিম ট্ৰুথ টেবল বনাম ট্ৰুথ টেবল বনাই ইজিলি আমি সলভ কৰিব পাৰিম সো ট্ৰুথ টেবলখন তোমালোকে মন কৰিবা তো সলিউশনটো সবা প্ৰুফটো কেনেকৈ কৰিম এটা চোৱা তাৰ কাৰণে আমি কি কৰিম প্ৰথমতে p লিখিম তাৰপিছত q লিখিম দেন আমি কি লিখিম সো ট্ৰুথ টেবলত যি দৰকাৰ হয় গোটেইখিনি মই লিখি যাম তো অলপ সাইডৰ পৰা লিখো নহলে টেবলখন অকমান ডাঙৰ হয় তো সো অলপ সাইডৰ পৰা লিখি দিছো সলিউশন p q then not p then not q ঠিক আছে then p implication q that means p if and only if q তাৰপিছত আছে not p if and only if q then আমি কি পাম p n not q so টেবুলখন বহুত ডাঙৰ হৈ যায় so বোৰ্ডত নধৰি গৈ ষ্টিল মই কভাৰ কৰিবলৈ চাম অকমান আকৌ বা মুছি দিছো ধুনিয়াকে মই অলপ সৰু সৰুকে লিখি দিছো ধৰিব পাৰিবা তোমালোকে ধুনিয়াকে সো নো ডাউট তাতে সো মই বেছি ডাঙৰ হৈ গৈছে হেতু কাৰণে ধৰা নাই সো p ঠিক আছে দেন q সো not q then p if and only if q then not p if and only if q then আছে p n not q then আছে q not qn not p then lastly থাকি গল আমাৰ এই রাইট হ্যান্ড সাইডৰ টার্মখিনি that means p so ইয়াতে লিখি দিছো p n not q then n sorry or p n not p ঠিক আছে সো ট্ৰুথ টেবলখন তোমালোকে লিখি লবা সো ট্ৰু ঠিক আছে ট্ৰু ফলস then false true then false সো এইখিনি কেনেকৈ লোৱা হয় তোমালোকে জানা সো এইখিনি গুটে কিটা চাৰিটা কন্ডিশন ইয়াত ফুলফিল হৈ যায় ঠিক আছে ট্ৰু false এটা চোৱা not negation of p কি হ'ব সো ট্ৰু হলে কি হ'ব false হৈ যাব নেগেশনটো তো এটো লিখি লম false then true হলে false হ'ব false হলে true হ'ব then false হলে true হ'ব এই negation of q কি হ'ব true হলে false হ'ব false হলে true হ'ব true হলে false হ'ব then false হলে true হ'ব এটা p implications that means ইয়াতে যেটো implication আছে that means if and only if আছে p if and only if q কি হ'ব তোমালোকে মন কৰিবা ইয়াতে true যদি থাকে true হ'ব বাকি বিলাকত সবতে false হ'ব হেতু কথা মনত ৰাখিবা so that means true false থাকিলে true হ'ব বাকি কিটা সবতে false হ'ব true থাকিলে true হ'ব true false থাকিলে false হ'ব false থাকিলে false হ'ব again false থাকিলে true হ'ব ঠিক আছে
এতিয়া চোৱা ইয়াৰ যদি নিগেশ্যন লোৱা যায়, ডেট মিনছ পি ইফ এণ্ড অনলি ইফ কিউ নিগেশ্যনটো লোৱা যায়, ট্ৰু হ'লে ফল্ছ হ'ব, ফল্ছ হ'লে ট্ৰু হ'ব, আৰু ফল্ছ হ'লে কি হ'ব, ট্ৰু হ'ব, এগেইন ট্ৰু হ'লে ফল্ছ হ'ব। নিগেশ্যনটো এনেকৈ লিখা যায়, ঠিক আছে। এগেইন পি এন নট কিউ, পি এন নট কিউ যদি তোমালোকে লোৱা, পি এন নট কিউ লোৱাৰ লগে লগে ইয়াতে চোৱা ষ্টেটমেণ্টটো কি আছে, এন ষ্টেটমেণ্ট। তো এন ষ্টেটমেণ্টটো কি হয়, মানে প্ৰডাক্টৰ ডটৰ কথা কোৱা যায়, ঠিক আছে। তো 1 0 হ'লে কিমান হ'ব, 0 হ'ব, 0 1 হ'লে 0 হ'ব, এগেইন 1 1 হ'লে 1 হ'ব। চ' সেই কনচেপ্টটো তোমালোকে যদি অনুসৰণ কৰি পেলাই, চ' এইটো যদি চোৱা কি হ'ব, পি এন নট কিউ। চ' আমি পি এন নট কিউ, ডেট মিনছ এইখিনি আমি চাম। ডেট মিনছ ট্ৰু ফল্ছ হ'লে যদি ট্ৰুটোক যদি 1 ধৰোঁ, ফল্ছটোক যদি 0 ধৰোঁ, কি পাম, 1 0 1 into 0 0 হ'ব, 0 মিনছ ফল্ছ। যদি 1টোক যদি ট্ৰু ধৰোঁ, ফল্ছটোক যদি 0 ধৰোঁ, তেতিয়া কি হ'ব, 1 into 0 0 হ'ব, ডেট মিনছ ফল্ছ পাম আল্টিমেটলি। তো সেইটো যদি কনচেপ্ট ইউজ কৰি পেলাই তোমালোকে চোৱা, ট্ৰু ফল্ছ কি হ'ব, ফল্ছ হ'ব। এগেইন ট্ৰু কি হ'ব, যদি 1 into 1 কৰোঁ 1 পাম, ডেট মিনছ যদি 1 into 1 কৰোঁ আমি 1 পাম, ডেট মিনছ ট্ৰু কি হ'ব, ট্ৰু হ'ব, ঠিক আছে। এগেইন ফল্ছ কি হ'ব, তো 0 into 0 0, ফল্ছ, এগেইন ফল্ছ হ'ব। এগেইন চোৱা ফল্ছ এণ্ড ট্ৰু হ'লে এগেইন কি হ'ব, ফল্ছ হ'ব। ডেট মিনছ আমি ফল্ছ কি পালোঁ, আমি ফল্ছ ট্ৰু ফল্ছ আমি পালোঁ, ঠিক আছে। এগেইন আমি কি কৰিম, কিউ এন নিগেশ্যন অফ পি, কিউ এন নিগেশ্যন অফ পি, ডেট মিনছ এইখিনি কৰিম। এইবাৰ চোৱা এন আছে এগেইন ষ্টেটমেণ্ট, চ' ট্ৰু ফল্ছ হ'লে কি হ'ব, চ' চিমিলাৰ ৱে ট্ৰু ফল্ছ হ'লে ফল্ছ হ'ব, এগেইন ফল্ছ হ'লে ফল্ছেই হ'ব, এগেইন ট্ৰু হ'লে কি হ'ব, ট্ৰু হ'ব, এন ষ্টেটমেণ্ট আছে যিহেতু, এগেইন ফল্ছ ট্ৰু হ'লে ফল্ছ হ'ব। এতিয়া চোৱা এইখিনি পালোঁ। এতিয়া আমি কি কৰিম যে এইবাৰ অৰ ষ্টেটমেণ্টেৰে কাম কৰিম। চোৱা অৰ ষ্টেটমেণ্ট কাৰ লগত লগোৱা আছে, পি এন নিগেশ্যন অফ কিউ এণ্ড অৰ পি এন নট পি, ডেট মিনছ এই দুটাৰ মাজত অৰ আছে। চ' অৰ থাকিলে যোগ কৰিম, যদি 1 + 0 কৰোঁ কিমান পাম, 0 পাম, 1 পাম। ডেট মিনছ ট্ৰু আৰু ফল্ছ যদি মানে দুইটা যোগ কৰি দিয়া যায় কি হ'ব, আমি কি পাম, ট্ৰু পাম, ঠিক আছে। চ' ইন দিছ ৱে তোমালোকে এইবাৰ এডিশ্যনৰ কথা ভাবিবা, এডিশ্যনৰ কথা ভাবি পেলাই তোমালোকে কৰিলে আৰামছে পাই যাবা। ফল্ছ কি হ'ব, তো আল্টিমেটলি ফল্ছেই হ'ব। 0 + 0 কৰিলে 0ই হ'ব, দিছ মিনছ 0টোক যদি আমি ফল্ছ বুলি কনচিডাৰ কৰোঁ, 0 + 0 কি হয়, 0 হ'ব, 0 মিনছ ফল্ছ। ট্ৰু ফল্ছ কিমান হ'ব, ট্ৰু হ'ব, কাৰণ এডিশ্যনৰ কথা কোৱা হৈছে, 1 + 0 মিনছ 1, that means 1 is considered, if we consider 1 as true, and 0 as false, then if we add them, then what we have, true plus false, that means 1 + 0 is equal to 1, and that is true, ঠিক আছে। then false plus true কিমান পাম, false plus true কৰি দিয়াৰ লগে লগে কিমান পাম, আমি true পাম। again false plus false কৰি দিয়াৰ লগে, that means 0 + 0 কৰি দিয়াৰ লগে লগে আমি কিমান পাম, ফল্ছ পাম। ডেট মিনছ আল্টিমেটলি পালোঁ ফল্ছ ট্ৰু, ঠিক আছে, ফল্ছ। ডেট মিনছ ফল্ছ ট্ৰু ফল্ছ। ডেট মিনছ এই ষ্টেটমেণ্টটোৰ ভেলুটো কিমান পালোঁ, আউটপুটবিলাক কিমান পালোঁ, ফল্ছ ট্ৰু ফল্ছ। এতিয়া চোৱা, এতিয়া আমি চাব লাগে যে লেফ্ট হেণ্ড ছাইড ইকুৱেল টু ৰাইট হেণ্ড ছাইড হৈছে নে নাই। তো লেফ্ট হেণ্ড ছাইডৰ ষ্টেটমেণ্টটো কি আছে, নট পি ইফ এণ্ড অনলি ইফ কিউ। নট পি ইফ এণ্ড অনলি ইফ কিউ যদি তোমালোকে মন কৰা এই কলমটো আৰু এই কলমটো, তেনেহ'লে চিমিলাৰিটি চোৱা তোমালোকে একেই আছে, ফল্ছ ট্ৰু ফল্ছ, ইয়াতো ফল্ছ ট্ৰু ফল্ছ আছে। চ' ইয়াৰ পৰা কি ক'ব পাৰা, কি কনক্লুড কৰিব পাৰোঁ, নট পি ইফ এণ্ড অনলি ইফ কিউ ইকুইভেলেণ্ট টু পি এণ্ড কিউ অৰ কিউ এণ্ড নট পি। তো আই হোপ তোমালোকে বুজি পাইছা। যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি তুমি ধুনীয়াকৈ জনাবা তোমালোকে, আৰু মই কিবা ডাউট থাকিলে তোমালোকক ক্লিয়াৰ কৰি দিম, ঠিক আছে। চ' ধুনীয়াকৈ এনেকৈ লজিকেলি বস্তুবোৰ চাবলৈ যত্ন কৰিবা, অ'কে। চ' মুভিং টু দ্য নেক্সট কুৱেশ্যন। এইখিনি ধুনীয়াকৈ নোট ডাউন কৰি ল'বা, প'জ কৰি পেলাই ভিডিঅ'টো। চ' নেক্সট কুৱেশ্যনটো দিয়া আছে, কুৱেশ্যন নম্বৰ চি দিয়া আছে, if alpha beta gamma be the roots of the cubic equation, the cubic equation x cube plus px square plus qx plus r
equal to 0, then find the value of summation alpha square. But এই কুৱেশ্যনটো কৰাৰ আগতে আমি কিছুমান কথা কিউবিক ইকুৱেশ্যনৰ ওপৰত আমি জানি ল'ব লাগিব। That means alpha beta আমাক কুৱেশ্যনটো দি আছে alpha beta gamma be the roots of the cubic equation x cube plus px square plus qx plus r equal to 0. Then find the value of summation alpha square. That means এই ইকুৱেশ্যনটোৰ বাবে that means এটা কিউবিক ইকুৱেশ্যন দি আছে এই ইকুৱেশ্যনটোৰ বাবে আমি summation of alpha square আমি ফাইন্ড আউট কৰিব লাগে। That means summation of alpha square means কি alpha beta gamma যদি তিনটা root হয় তেনেহলে summation of alpha square means বুজিব লাগিব তোমালোকে alpha cube plus beta cube plus square আছে alpha square plus beta square plus gamma square equal to আমাক কিমান হয় মই ফাইন্ড আউট কৰিব দিছে। এতিয়া আমি অলৰেডি আমি হাই সেকেন্ডাৰীত পঢ়িছো যে হাই সেকেন্ডাৰীতে নহয় মেট্ৰিকৰ পৰা আমি স্টাৰ্ট কৰিব পঢ়ি আহিছো। দ্যাট মিন্স যদি আমাৰ কোৱাড্ৰেটিক ইকুৱেশ্যন থাকে কিউবিক ইকুৱেশ্যন থাকে তেতিয়াহ'লে ৰুটছ আৰু কোফিচিয়েণ্টছ বিলাকৰ মাজত যিকেইটা কানেকশ্যন হয় দ্যাট মিন্স যিকেইটা ৰিলেশ্যন হয় সেইখিনি আমি ভালদৰে জানো। চ' ইয়াতো আমি কিউবিক ইকুৱেশ্যনৰ ক্ষেত্ৰত ৰুটছ আৰু কোফিচিয়েণ্টৰ মাজত যদি আমি সেই কনচেপ্টখিনি আমি ভালকৈ জানো তেনেহ'লে আমি এই প্ৰব্লেমটো ছল্ভ কৰাত কোনো ধৰণৰ অসুবিধা নহয়। চ' এই প্ৰব্লেমটো ছল্ভ কৰোঁতে এতিয়া আমি এই কনচেপ্টখিনি জানি লওঁ। That means cubic equation eta roots and coefficients bor majot jibur relation hoy he relation bor jani lo thik ase। So let us consider a cubic equation ax cube plus px square plus qx plus r equal to 0 thik ase। Ar ami dhori lo je this equation has three roots alpha beta gamma respectively thik ase। Okay, এতিয়া চোৱা দেন আমি ইয়াৰ পৰা কি পাওঁ x minus alpha x minus beta যদি ইয়াৰ তিনটা ইকুৱেশ্যন হয় আমি এনেকৈ লিখিব পাৰোঁ x minus alpha x minus beta x minus gamma equal to আমি 0 বুলি পেলাই লিখিব পাৰোঁ ঠিক আছে। চ' এইখিনি যদি আমি অলপ সিম্পলিফাই কৰোঁ তোমালোকে সিম্পলিফাই কৰি চাবা আমি কি পাওঁ x cube minus alpha plus beta plus gamma x square plus alpha beta plus beta gamma plus alpha gamma equal to আমি কি পাওঁ minus alpha beta gamma into x equal to আমি কিমান পাওঁ 0 পাওঁ ঠিক আছে। তোমালোকে এইকেইটা পূৰণ কৰি পেলাই অলপ সিম্পলিফাই কৰিলে এই ফাইনেল এইটো এক্সপ্ৰেশ্যন পাবা। মই ইন শ্বৰ্ট লিখি দিছোঁ তোমালোকক এইখিনি তোমালোকে নিজেও উলিয়াই ল'ব পাৰিবা। মই জাষ্ট কম্পেৰিজনটো দেখাব বিচাৰিছোঁ ৰুটছ আৰু কোফিচিয়েণ্টৰ মাজত ডেট মিনছ দ্য ৰিলেশ্যনশ্বিপ বিটুইন ৰুটছ এণ্ড কোফিচিয়েণ্ট অফ এ কিউবিক ইকুৱেশ্যন ঠিক আছে। তো ইয়াৰ পৰা তোমালোকে যদি কম্পেয়াৰ কৰা লাইক মই কৈছোঁ কম্পেয়াৰ কাৰ মাজত কৰিব দিছোঁ এই ইকুৱেশ্যনটো আৰু এইটো ইকুৱেশ্যন নম্বৰ যদি মই 2 দিওঁ comparing coefficients of so তাৰ আগতে আৰু এটা কাম কৰি ল'ব লাগিব wait a second তেতিয়া বেছি সুবিধা হ'ব কাৰণ ইয়াতে x কিউবৰ সাফিক্স কোফিচিয়েন্ট কি আছে 1 আছে বাট ইয়াতে a আছে গতিকে a টো আমি নাইকিয়া কৰি ল'ব লাগিব তেতিয়া আমি কম্পেয়াৰ কৰাত সুবিধা হ'ব। Now from equation 1 on dividing both sides by a we have আমি কি পাওঁ দুইফালে যদি ইকুৱেশ্যন 1 আমি a দি ডিভাইড কৰি দিও কি পাম x কিউব plus p by a x square plus q by a x plus r by a equal to আমি 0 পাওঁ ঠিক আছে। সৰি ইয়াতে অকমান মই লিখোতে অকমান মিস্টেক কৰিছো sorry for a mistake ইয়াতে মই জাস্ট ইকুৱেশ্যনটো মেইন ইকুৱেশ্যনটো পাতিলো বাট মই জেনেৰেল এটা ইকুৱেশ্যন ল'ব লাগিছিল ইকুৱেশ্যনটো কাৰেকশ্যন কৰি ল'বা x কিউব plus bx square plus cx plus d equal to 0 ঠিক আছে। সো এটা এটা জেনাৰেল কিউবিক ইকুৱেশ্যন। তো ইয়াৰ পৰা যদি আমি চোৱা ইয়াত যদি এই ইকুৱেশ্যনটোক যদি আমি a দি ডিভাইড কৰি দিওঁ বোথ সাইডত আমি কি পাম x কিউব plus b by a x square plus c by a x plus d equal to 0 সো কেতিয়াবা অকমান মিস্টেক হৈ যায় সো তাৰ কাৰণে মই ক্ষমা প্ৰাৰ্থী তোমালোকৰ ওচৰত তোমালোকে এই মিস্টেকবোৰ অকমান তোমালোকে সহজভাৱে ল'বা ঠিক আছে। সো আৰু কিবা যদি ভুল দেখা পোৱা তোমালোকে সো তোমালোকে মোক জনাব পাৰা যে স্যাৰ এই প্লিজটো ভুল হৈছে অকমান সো মই কাৰেক্ট কৰি দিম আৰু কিবা যদি ডাউট থাকে ঠিক আছে
ডাউট থাকে জনাবলৈ নাপাহৰিবা মই সেই ডাউটবোৰ ক্লিয়াৰ কৰি দিবলৈ চাম ঠিক আছে তো এতিয়া চোৱা তোমালোকে মন কৰিবা দিছ ইকুৱেশ্যন ছেকেণ্ড ইকুৱেশ্যন নম্বৰ 3 বুলি যদি লৈ লওঁ আমি এতিয়া চোৱা এই 2 আৰু 3 যদি আমি কম্পেয়াৰ কৰোঁ নাও কম্পেয়াৰিং 2 and 3 ইকুৱেশ্যন নম্বৰ 2 and 3 আমি কি পাওঁছো ঠিক আছে এইখিনি তোমালোকে নোট ডাউন কৰি ল'বা ধুনীয়াকৈ ওকে দুইটা যদি আমি কম্পেয়াৰ কৰোঁ আমি কি পাম ইকুৱেশ্যন 2 আৰু 3 যদি আমি কম্পেয়াৰ কৰোঁ আমি কি পাম এটা এই ইকুৱেশ্যন দুটা এইটো ইকুৱেশ্যন আৰু এইটো ইকুৱেশ্যন যদি আমি কম্পেয়াৰ কৰোঁ আমি দেখা পাম কি যে কোফিচিয়েণ্ট অফ x স্কোৱাৰ কোফিচিয়েণ্ট অফ x স্কোৱাৰ কি হ'ব কোফিচিয়েণ্ট অফ x স্কোৱাৰ কি পাম আমি এই সাম অফ দ্য ৰুটছ দ্যাট মিন্স আলফা তো x স্কোৱাৰ যদি কোফিচিয়েণ্ট দুটা আমি কম্পেয়াৰ কৰোঁ এই দুইটা ইকুৱেশ্যনৰ পৰা দ্যাট মিন্স ইকুৱেশ্যন নম্বৰ 2 আৰু 3 পৰা আমি কিমান পাম মাইনাছ আলফা প্লাছ বিটা প্লাছ গামা ইকুৱেল আমি কিমান পাম b/a পাম ঠিক আছে ইয়াকে লিখিব পাৰোঁ কি আলফা প্লাছ বিটা প্লাছ গামা ইকুৱেল আমি লিখিব পাৰোঁ মাইনাছ b/a ৰাইট তো এই আলফা প্লাছ বিটা প্লাছ গামাক আমি লিখিব পাৰোঁ চ' ইন শ্বৰ্ট আমি লিখিব পাৰোঁ সামেশ্যন আলফা ইকুৱেল টু মাইনাছ b/a ঠিক আছে চ' এইখিনি কথা মনত ৰাখিবা এগেইন এইখিনিলৈকে হৈছে আই হোপ তো তোমালোকে এইখিনিলৈকে লিখি ল'বা তাৰপিছত মই মুচি দিম এতিয়া নেক্সট আকৌ এতিয়া আমি কম্পেয়াৰ কৰি পেলাই পালোঁ কি যে x স্কোৱাৰ কোফিচিয়েণ্টটো কম্পেয়াৰ কৰি আমি পালোঁ সামেশ্যন আলফা ইকুৱেল টু মাইনাছ b/a ডেট মিনছ সাম অফ দ্য ৰুটছ অফ দ্য কিউবিক ইকুৱেশ্যন ইজ ইকুৱেল টু মাইনাছ b/a ডেট মিনছ ৰুট আৰু কোফিচিয়েণ্টৰ মাজত এইটো ফাৰ্ষ্ট কানেকশ্যনটো পালোঁ চ' নেক্সট কানেকশ্যনটো আমি এষ্টাব্লিছ কৰিম বাই কম্পেয়াৰিং দ্য কোফিচিয়েণ্ট অফ x ঠিক আছে চ' নেক্সটটো আমি ইয়াতে x এইখিনি নহয় ইয়াতে থাকিব ঠিক আছে চ' ইয়াৰ পৰা আমি কি পাম নেক্সট তোমালোকে মন কৰিবা নাও কম্পেয়াৰিং 2 and 3 আমি যদি x কম্পেয়াৰিং 2 and 3 ডেট মিনছ আমি কোফিচিয়েণ্ট অফ আমি যদি যদি x আমি কম্পেয়াৰ কৰোঁ আমি কি পাম ডেট মিনছ আলফা বিটা প্লাছ বিটা গামা প্লাছ আলফা গামা ইকুৱেল টু আমি কিমান পাম c/a পাম ঠিক আছে চ' c/a ইয়াকে আমি এজ এ হোল ডেট মিনছ আমি ইন সামেশ্যন ফৰ্ম আমি কেনেকৈ লিখিব পাৰোঁ সামেশ্যন আলফা বিটা ইকুৱেল টু c/a এগেইন কম্পেয়াৰ কৰা যদি কোফিচিয়েণ্ট অফ চ' এইবাৰ কনষ্টেণ্ট টাৰ্ম যদি তোমালোকে কম্পেয়াৰ কৰা লাষ্টলি কনষ্টেণ্ট টাৰ্ম এই দুটা ইকুৱেশ্যনৰ কনষ্টেণ্ট টাৰ্ম তোমালোকে যদি কম্পেয়াৰ কৰা তোমালোকে পাবা কি ইয়াতে কনষ্টেণ্ট কি আছে মাইনাছ আলফা বিটা গামা আছে আৰু ইয়াতে কনষ্টেণ্ট আছে d ডেট মিনছ আমি কি পাম d ইকুৱেল টু মাইনাছ আলফা বিটা গামা চ' দিছ আৰ দ্য বেচিক আইডিয়াছ ঠিক আছে আৰু ৰিলেটেড টু দ্য ৰুটছ এণ্ড কোফিচিয়েণ্ট অফ এ কিউবিক ইকুৱেশ্যন আৰু কিউবিক ইকুৱেশ্যনৰ কাৰণে আমি ৰুটছ আৰু কোফিচিয়েণ্টৰ মাজত যিখিনি ৰিলেশ্যন হয় ৰিলেশ্যনখিনি পালোঁ অলৰেডি বুকত এইবিলাক এভেইলেবল আছে তোমালোকে চাবা ধুনীয়াকৈ এইখিনি চালে তোমালোকে এইবিলাক প্ৰব্লেম ছল্ভ কৰোঁতে অসুবিধা হ'ব চ' মই অকণমান ডিছকাছ কৰি লৈছোঁ এটা কাৰণ ভিডিঅ' এটা ডিৰেক্টলি দি দিয়াতকৈ চ' মই এইখিনি প্ৰব্লেম লগে লগে খালি জাষ্ট ছল্ভ কৰি দিব পাৰিলোঁহেঁতেন বাট মই নাভাবোঁ যে ডাইৰেক্ট ছল্ভ কৰি দিয়াটো এটা ভাল ৱে হ'ব কাৰণ অকণমান যদি ডিছকাছ কৰি দিব পৰা যায় তেতিয়াহ'লে ষ্টুডেণ্টখিনি বুজি পায় আৰু বস্তুটো লিংকটো পায় ঠিক আছে যে বস্তুখিনি ক'ৰ পৰা আহিল কেনেকৈ হ'ল তো সেইখিনি আইডিয়া এটা পায় ঠিক আছে চ' সেইটো কাৰণে মই অকণমান এক্সপ্লেইন কৰি দিছোঁ অকণমান ধৈৰ্য সহকাৰে চাবা অলপ পেচেঞ্চ ৰাখিব লাগিব তো পেচেঞ্চ থাকিলেহে ভালকৈ শিকিব পাৰিবা তোমালোকে ঠিক আছে এতিয়া আমাক যিটো গিভেন কিউবিক ইকুৱেশ্যন দিয়া আছে কিউবিক ইকুৱেশ্যনটো দিয়া আছে সলিউশ্যনলৈ আহোঁ এতিয়া তো কিউবিক ইকুৱেশ্যনটো দিয়া আছে গিভেন কিউবিক ইকুৱেশ্যন ইজ তো কি দিয়া আছে এক্স কিউব দিয়া আছে প্লাছ পি এক্স স্কোৱাৰ প্লাছ কিউ এক্স প্লাছ আৰ ইকুৱেল টু 0 দিয়া আছে ঠিক আছে এতিয়া চোৱা তোমালোকে মন কৰা এই কিউবিক ইকুৱেশ্যনটোৰ পৰা আমাক কি উলিয়াব দিছে সামেশ্যন অফ আলফা স্কোৱাৰ ওলাব দিছে ঠিক আছে তো আমাক এইটো কেলকুলেট কৰিব দিছে ৰাইট তো সামেশ্যন অফ আলফা স্কোৱাৰ বুলি ক'লে আমি কি বুজিম তো ইয়াৰ পৰা তোমালোকে আইডিয়াটো ল'ব লাগিব আলফা স্কোৱাৰ মিনছ আলফা স্কোৱাৰ প্লাছ বিটা স্কোৱাৰ গামা স্কোৱাৰ ওলাব দিছে ঠিক আছে এইটো আমাক কেলকুলেট কৰিব দিছে ইয়াৰ ভেলুটো কিমান হয় আৰু সামেশ্যন অফ আলফা বুলি ক'লে আমি কি বুজি পাওঁ আলফা প্লাছ বিটা প্লাছ গামা চ' ইন দ্য চিমিলাৰ মেনাৰ সামেশ্যন অফ আলফা স্কোৱাৰ মিনছ কিমান আলফা স্কোৱাৰ প্লাছ বিটা স্কোৱাৰ গামা স্কোৱাৰ এতিয়া চোৱা সামেশ্যন অফ আলফা ডেট মিনছ সাম অফ দ্য ৰুটছ অফ দিছ কিউবিক ইকুৱেশ্যন আমি অলৰেডি যিটো কিউবিক ইকুৱেশ্যন পাইছিলোঁ ax কিউব প্লাছ bx স্কোৱাৰ প্লাছ cx প্লাছ d এই কিউবিক ইকুৱেশ্যনটোৰ বাবে
আমি কি পাইছিলোঁ যে সাম অফ দ্য ৰুটছ কি হয় আলফা ইকুৱেল টু কি পাইছিলোঁ সাম অফ দ্য ৰুটছ মাইনাছ কি পাইছিলোঁ মাইনাছ বি বাই এ পাইছিলোঁ ঠিক আছে ডেট মিনছ আলফা প্লাছ বিটা প্লাছ গামা কি পাইছিলোঁ মাইনাছ বি বাই এ চ' ইয়াতে তোমালোকে মন কৰা এগেইন ইয়াতে যদি মাইনাছ বি বাই এ আমি লিখিবলৈ হয় ইয়াতে বি কিমান হৈ আছে মাইনাছটো থাকিবই বি কিমান হৈ আছে ইয়াতে বি হয় কাৰ কোফিচিয়েণ্ট দ্য বি ইজ দ্য কোফিচিয়েণ্ট অফ এক্স স্কোৱাৰ ইয়াতে বি কোফিচিয়েণ্ট বি কি আছে পি আছে পি এগেইন এ কিমান আছে ইয়াতে এ কি হয় এক্স কিউবৰ কোফিচিয়েণ্ট ইয়াতে এ কিমান আছে 1 আছে তো ইয়াতে এক্স কিউবৰ লগত একো নাই মানে 1 আছে ঠিক আছে চ' মাইনাছ পি পালোঁ ডেট মিনছ আমি কি পালোঁ আলফা প্লাছ বিটা প্লাছ গামা কি পালোঁ মাইনাছ পি পালোঁ এগেইন ইয়াৰ পৰা তোমালোকে মন কৰা যদি দেখিবা সাম অফ দ্য প্ৰডাক্ট অফ দ্য ৰুটছ ডেট মিনছ আলফা বিটা প্লাছ বিটা গামা প্লাছ গামা আলফা ইকুৱেল টু কি হয় আমি কি পাইছিলোঁ অলপ আগতে দিছ ইজ নাথিং বাট চি বাই এ বুলি পাইছিলোঁ ঠিক আছে ইয়াতে চি কিমান ইয়াতে চি কাৰ কোফিচিয়েণ্ট হয় এ এক্সৰ কোফিচিয়েণ্ট ইয়াত কিউ হয় ঠিক আছে আৰু এটো গম পাইছা তোমালোকে 1 হয় চ' ইয়াৰ পৰা আমি কি পালোঁ সাম অফ দ্য প্ৰডাক্ট অফ দ্য ৰুটছ কিমান পালোঁ কিউ পালোঁ ঠিক আছে এতিয়া এইখিনিৰ পৰা এইখিনি ইনফৰমেশ্যন সাফিচিয়েণ্ট টু ফাইণ্ড দ্য ভেলু অফ summation of alpha square so কেনেকৈ ফাইণ্ড আউট কৰিম চোৱা তো ইয়াৰ পৰা তোমালোকে মন কৰিবা ইয়াৰ পৰা আমি কিমান পাম যে summation of alpha square that means alpha square plus beta square plus gamma square কি হ'ব আমি জানো এইখিনি খজাই ল'ব পাৰোঁ alpha plus beta plus gamma whole square minus 2 times of alpha beta plus beta gamma plus gamma alpha বুলি লিখিব পাৰোঁ ঠিক আছে so alpha plus beta plus gamma কিমান হয় ভেলু alpha plus beta plus gamma ভেলুটো কিমান হয় মাইনাছ পি ঠিক আছে হোল স্কোৱাৰ আৰু মাইনাছ 2 টাইমছ অফ আলফা বিটা বিটা গামা গামা আলফা ভেলু কিমান হয় কিউ হয় ৰাইট চ' ইয়াৰ পৰা কি পাবা পি স্কোৱাৰ মাইনাছ 2 কিউ পাবা ঠিক আছে তো আনচাৰটো হ'ব পি স্কোৱাৰ মাইনাছ 2 কিউ ডেট মিনছ সামেশ্যন অফ আলফা স্কোৱাৰ ইকুৱেল টু পি স্কোৱাৰ মাইনাছ 2 কিউ চ' ইন দিছ ৱে ইউ কেন চল্ভ দিছ প্ৰব্লেম ঠিক আছে ধুনীয়াকৈ বুজি পাই যাবা চ' অকণমান কনচেপচুৱেলি লাৰ্ণ কৰিব বিচাৰিবা বস্তুবোৰ তেতিয়া তোমালোকৰ বাবে বস্তুবোৰ সহজ হৈ পৰিব আৰু অলপ প্ৰেক্টিছ থাকিলে তোমালোকে এইবোৰ প্ৰব্লেম বহুত দিনে শ্বৰ্ট টাইম কৰিব পাৰিবা মই ইয়াতে অলপ কৰি দিওঁতে দীঘল হৈছে বস্তুবোৰ এটা কাৰণে কাৰণ মই কনচেপ্টবোৰ তোমালোকৰ ৰিলেটেড কনচেপ্টবোৰ তোমালোকক ইয়াতে দি দিছোঁ ঠিক আছে এতিয়া তোমালোকে মন কৰিবা নেক্সট কুৱেশ্যনটো চ' নেক্সট কুৱেশ্যনটো মই তোমালোকক PDF আকাৰত দি দিম বাট তোমালোকক মই যিটো আইডিয়া হয় একচুৱেল আইডিয়াটো ইয়াতে মই এক্সপ্লেইন কৰি দিম বাট মই ইয়াত লিখি নিদিওঁ নোটছ ভালকৈ ইমান এক্সপ্লেইন কৰি পেলাই ধুনীয়াকৈ মানে ইয়াত লিখি নিদিওঁ বৰ্ডত কাৰণ লিখিলে টাইমটো বহুত গুচি যায়গৈ মই তোমালোকক ইনষ্টেড অফ ডেট মই তোমালোকক PDFটো প্ৰভাইড কৰি দিম তোমালোকে PDFৰ পৰা লিখি ল'ব পাৰিবা জাষ্ট মই ইয়াত কনচেপ্টটো ক্লিয়াৰ কৰি দিম চ' হোৱাট ডু ইউ মিন বাই দিয়া আছে হোৱাট ডু ইউ মিন বাই দিয়া আছে কি হোৱাট ডু ইউ মিন বাই কোফিচিয়েণ্ট মেট্ৰিক্স ঠিক আছে এণ্ড augmented matrix of a given system of a given system of linear equation ঠিক আছে LE বুলি লিখছো that means linear equation so given linear system of equations ৰ বাবে augmented matrix কি হয় আৰু coefficient matrix কি হয় তোমালোকক সুধিছে so তোমালোকে যদি এটা এক্সাম্পল লৈ লোৱা তো ইজিলি তোমালোকে এই বস্তুটো বুজিব পাৰিবা ঠিক আছে চ' মই এটা এক্সাম্পল লৈ লওঁ চিম্পল এটা এক্সাম্পল লৈ লওঁ মই ছাপ'জ তিনিটা চিষ্টেম অফ লিনিয়াৰ ইকুৱেশ্যনছৰ কথা লৈ লওঁ তো মই হোমোজিনিয়াছৰ কথাও ল'ব পাৰা নন হোমোজিনিয়াছৰ কথাও ল'ব পাৰা যিকোনো এটা চিষ্টেমৰ কথা লৈ পেলাই তোমালোকে এই অগমেণ্টেড মেট্ৰিক্স আৰু কোফিচিয়েণ্ট মেট্ৰিক্স কি হয় লাৰ্ণ কৰিব পাৰিবা ঠিক আছে মই ছাপ'জ লৈ লৈছোঁ এটা ইকুৱেশ্যন লাইক এনেকৈ মই চিম্পল এটা এক্সাম্পল লৈ লৈছোঁ 2x plus 3y minus z equal to 1 suppose দিয়া আছে এটা non homogeneous system of non homogeneous system of LE লৈ লৈছোঁ then x plus 4y minus 3z equal to 2 লৈ লৈছোঁ say then লৈছোঁ 3x plus 5y plus 2z equal to say মই -1 লৈ লৈছোঁ ঠিক আছে এতিয়া চোৱা ইয়াৰ পৰা তোমালোকক যদি সাপোজ কোৱা যায় যে কোফিচিয়েণ্ট মেট্ৰিক্সটো লিখা চ' কোফিচিয়েণ্ট মেট্ৰিক্সটো আমি কেনেকৈ লিখিম ইয়াৰ পৰা কোফিচিয়েণ্ট মেট্ৰিক্সটো হ'ব A কোফিচিয়েণ্ট মিনছ আমি x y z ৰ যিবোৰ কোফিচিয়েণ্ট আছে সেইবোৰ কালেক্ট কৰি যিটো মেট্ৰিক্স কনষ্ট্ৰাক্ট কৰিম এই চিষ্টেম অফ গিভেন নন হোমোজিনিয়াছ ইকুৱেশ্যনছ লিনিয়াৰ ইকুৱেশ্যনছৰ পৰা সেইটোৱে হ'ব কোফিচিয়েণ্ট মেট্ৰিক্স হ'ব ডেট মিনছ
এই এ মেট্ৰিক্সটোত এই এক্স ৱাই জেডৰ যিবোৰ কফিচিয়েণ্ট আছে সেইবোৰ আমি লিখিম এতিয়া কেনেকৈ লিখিম চ' কুৱেশ্যনটো হ'ল সেইটো চ' ইয়াতে চোৱা তোমালোকে মন কৰা এতিয়া এক্সৰ যিবোৰ কফিচিয়েণ্ট আছে অকল এক্সৰ যিবোৰ কফিচিয়েণ্ট আছে লাইক 2 ইয়াত আছে একো নাই মানে 1 আছে ইয়াত 3 আছে চ' এইবোৰ আমি কলম ৱাইজ লিখি দিম 2 1 3 হৈ গ'ল এগেইন ৱাইৰ কাৰণে যিবোৰ কফিচিয়েণ্ট আছে 3 4 5 চ' ইয়াক লিখি দিম 3 4 5 ইন দিছ ৱে আৰু ইয়াত জেডৰ কাৰণে যিবোৰ কফিচিয়েণ্ট আছে লাইক -1 -3 2 লিখি দিম ঠিক আছে তো কলম ৱাইজ লিখি পেলাই আমি যিটো মেট্ৰিক্স কনষ্ট্ৰাক্ট কৰিম ইয়াকে কি কোৱা হয় এইটো কি কোৱা হ'ব কোফিচিয়েণ্ট মেট্ৰিক্স বুলি কোৱা হ'ব কোফিচিয়েণ্ট মেট্ৰিক্স বুলি কোৱা হ'ব ৰাইট ঠিক আছে এতিয়া কোফিচিয়েণ্ট মেট্ৰিক্সৰ কনচেপ্টটো বুজি পাইছা আই হোপ এতিয়া নেক্সট আমি এই চিষ্টেমটোৰ কাৰণে অগমেণ্টেড মেট্ৰিক্স কি হ'ব আমি লিখিম ঠিক আছে তো অগমেণ্টেড মেট্ৰিক্সটো কি হয় অগমেণ্টেড মেট্ৰিক্স ইজ নাথিং বাট এ পাৰ্টিশ্যন মেট্ৰিক্স বিটুইন দ্য কোফিচিয়েণ্ট মেট্ৰিক্স এণ্ড the matrix and the column on the right hand side of the given linear system of homogeneous and non-homogeneous equation or non-homogeneous equation. That means augmented matrix keneke likhu A partition B. B means A column to 1 2 -1. Here B means ki bujai ase A column to right hand side of common sinor right hand side of thoka jitu column hoy 1 2 -1 hetu bujai ase right. So A ki hoy yate O A already paisu 2 1 3 right 3 4 5 then -1 -3 then 2 then partition 1 2 -1 ঠিক আছে আৰু এইটোৱে হ'ব কি অগমেণ্টেড মেট্ৰিক্স তো এইটো হ'ল অগমেণ্টেড মেট্ৰিক্সৰ কনচেপ্ট ঠিক আছে তো এনেকৈ তোমালোকে বস্তুবোৰ লাৰ্ণ কৰিবা চ' মই ইয়াৰ PDF টো দি দিম তোমালোকে চাবা ধুনীয়াকৈ ঠিক আছে চ' নেক্সট সুধিছে ডিছকাৰ্ট তোমালোকক সুধিছে নেক্সট কুৱেশ্যনটোত সুধিছে যে ষ্টেট দ্য কুৱেশ্যন নম্বৰ ডি এফত সৰি কুৱেশ্যন নম্বৰ এফত সুধিছে ষ্টেট ডিছকাৰ্ট ৰুল অফ চাইন চ' মই PDF টো দি দিম PDF টোৰ পৰা চাই পেলাই লিখিবা তো মই কি হয় মই কৈ দিছোঁ ডিছকাৰ্ট ৰুল অফ চাইন ইজ ইউজ টু ডিটাৰমাইন দ্য নাম্বাৰ্ছ অফ ৰিয়েল zeros of a polynomial of a function. It tells us that the number of positive real zeros in a polynomial function fx is the same or less than by an even number of changes in sign of the coefficient. ঠিক আছে so ইয়াতে কোৱা আছে যে আমি সাইনৰ চেঞ্জটো এটা যিকোনো এটা যদি আমাক পলিনোমিয়েল দিয়া থাকে সেই পলিনোমিয়েলটোত ৰিয়েল ৰুটছ কিমান থাকিব লগতে ৰিয়েল পজিটিভ ৰুটছ কিমান থাকিব বা ৰিয়েল নিগেটিভ ৰুটছ কিমান থাকিব সেইটো আমি ক্যালকুলেট কৰিব পাৰোঁ কেনেকৈ বুলি কৈছে যে আমি সেই যিটো গিভেন পলিনোমিয়েল দিয়া থাকে তাত ইভেন নাম্বাৰ অফ সাইন চেঞ্জটো দ্যাট মিন্স সাইনটো কেনেকৈ চেঞ্জ হৈ আছে পজিটিভৰ পৰা নিগেটিভলৈ আৰু কিমান বাৰ চেঞ্জ হৈ আছে সেইটোৰ ওপৰত ডিপেণ্ড কৰি পেলাই আমি সেই পজিটিভ ৰিয়েল ৰুটছ আৰু নিগেটিভ ৰিয়েল ৰুটছটো আমি ভেলুটো উলিয়াব পাৰোঁ ঠিক আছে চ' ফৰ এক্সাম্পল মই এটা এক্সাম্পল দি দিছোঁ ইয়াতে ছাপ'জ আমাক এটা পলিনোমিয়েল দিয়া আছে 5 ডিগ্ৰী fx = x to the power 5 plus 4x to the power 4 minus 3x square plus x minus 6 ঠিক আছে চ' এইটো আমাক এটা পলিনোমিয়েল দি আছে 5 ডিগ্ৰী পলিনোমিয়েল এতিয়া 5 ডিগ্ৰী পলিনোমিয়েল বুলি ক'লে তোমালোকৰ এটা কথা মাথাত আহিব যে ইয়াৰ মেক্সিমাম ৰুটছ কিমান থাকিব 5টা থাকিব বাট এই 5টা ৰুটৰে কিমানটা পজিটিভ ৰিয়েল ৰুট আৰু কিমানটা নিগেটিভ ৰিয়েল ৰুটছ থাকিব আৰু কিমানটা ইমাজিনেৰী ৰুটছ থাকিব যদি সেইটো ক্যালকুলেট কৰিব দিয়ে তোমালোকে কেনেকৈ ক্যালকুলেট কৰিবা চ' সেইটো ক্যালকুলেট কৰা ইজিয়েষ্ট ৱেটো হৈছে ডিছকাৰ্ট ৰুল অফ চাইন এতিয়া তোমালোকে পজিটিভ ৰিয়েল ৰুট নিগেটিভ ৰিয়েল ৰুট কিমানটা আছে গম পাই গ'লে তোমালোকে ইমাজিনেৰী ৰুট কিমানটা আছে কৈ দিব পাৰিবা চ' মেইন এইমটো হৈছে পজিটিভ ৰিয়েল ৰুট আৰু নিগেটিভ ৰিয়েল ৰুট ক্যালকুলেট কৰা বাট আমি এটা পলিনোমিয়েল যদি ডিগ্ৰী মেক্সিমাম যদি এটা 5 হয় বা n হয় আমি পলিনোমিয়েলটোৰ কাৰণে ডিগ্ৰী কিমান পাব পাৰোঁ n পাব পাৰোঁ ঠিক আছে সেইটো জানো আমি চ' বাট ইয়াতে আমি কিমানটা পজিটিভ ৰিয়েল ৰুটছ আছে কিমানটা নিগেটিভ ৰিয়েল ৰুটছ আছে সেইটো ক'বৰ কাৰণে আমাৰ অসুবিধা হৈছে বাট এই যিটো ৰুল হয় ডিছকাৰ্ট ৰুল অফ চাইন এইটোৱে আমাক হেল্প কৰে সেই পজিটিভ আৰু নিগেটিভ ৰিয়েল ৰুটছকেইটা আমাক ফাইণ্ড আউট কৰাৰ কিমানটা আছে ঠিক আছে এতিয়া তোমালোকে ইয়াত মন কৰা পজিটিভৰ পৰা নিগেটিভলৈ কিমানবাৰ চাইন চেঞ্জ হৈছে সেইটো চালেই হ'ল ইয়াতে চোৱা পজিটিভৰ পৰা পজিটিভেই হৈ আছে চেঞ্জ হোৱা নাই নো চেঞ্জ অফ চাইন ৰাইট ইয়াতে কিন্তু চোৱা নেক্সট চোৱা তোমালোকে মন কৰা পজিটিভৰ পৰা নিগেটিভ হৈছে ঠিক আছে এবাৰ হৈছে 1 নেক্সট চোৱা এই নিগেটিভৰ পৰা পজিটিভ হৈছে আকৌ এবাৰ চেঞ্জ হৈছে তো দুবাৰ হ'ল চেঞ্জ দেন আকৌ কি হৈছে এই পজিটিভৰ পৰা আকৌ নিগেটিভ হৈছে দেন মিন্স কেইবাৰ চাইন চেঞ্জ হ'ল
এবাৰ দুবাৰ তিনিবাৰ সাইন চেঞ্জ হ'ল তেতিয়াহ'লে এই ক্ষেত্ৰত আমি পজিটিভ ৰিয়েল ৰুটছ কিমান আছে বুলি ক'লে কিমান কম নাম্বাৰছ অফ পজিটিভ ৰিয়েল ৰুটছ বাই Descartes rule of sign কিমান পাম rule of sign আমি কিমান পাম পজিটিভ ৰিয়েল ৰুটছৰ কথা কৈ আছোঁ ইয়াতে কিমান পাম আমি 3 নিগেটিভ খিনি কেনেকৈ উলিয়াব লাগে সেইটো টেকনিকো মই কৈ দি আছোঁ পজিটিভ উলিওৱা টেকনিকটো হ'ল এইটো ঠিক আছে এতিয়া নিগেটিভ উলিওৱা ৰুল টেকনিকটো মই কৈ আছোঁ এতিয়া নিগেটিভ উলিয়াবলৈ কাৰণে আমি জাষ্ট এক্সৰ ঠাইত আমি -x ৰিপ্লেচ কৰি দিব লাগে -x ৰিপ্লেচ কৰি দিলোঁ কিমান পাম -x⁵ মিনছ কিমান হ'ব -x⁵ লিখি দিছোঁ ফাৰ্ষ্ট তাৰপিছত আমি -x⁴ -3 -x হোল স্কোৱাৰ -x হৈ গ'ল -6 এতিয়া চোৱা তোমালোকে কি পাবা -x⁵ এইটো অড নাম্বাৰ গতিকে -x⁵ দেন এইটো ইভেন আছে গতিকে সেম থাকিব দেন এইটো এগেইন সেম থাকিব দেন -x তো তোমালোকে -x ঠাইত -x ৰিপ্লেচ কৰি চাবা এতিয়া আমি সাইন চেঞ্জ কেইবাৰ হৈছে চাম তাৰ পৰা আমি ক'ব পাৰিম কনক্লুড কৰিব পাৰিম ইয়াত কিমানটা নিগেটিভ ৰিয়েল ৰুটছ আছে সো এবাৰ চেঞ্জ হৈছে মাইনাছ পৰা প্লাছ হৈছে দেন প্লাছৰ পৰা মাইনাছ হৈছে দুবাৰ হৈছে ইয়াৰ পৰা মাইনাছলৈ মাইনাছৰ পৰা মাইনাছেই হৈছে নো সাইন চেঞ্জ ইয়াত সাইন চেঞ্জ হোৱা নাই ঠিক আছে তো এগেইন মাইনাছৰ পৰা মাইনাছ তো নো সাইন চেঞ্জ ঠিক আছে সো ইয়াত দুবাৰ হৈছে গতিকে ইয়াতে নাম্বাৰ অফ নিগেটিভ ৰিয়েল ৰুটছ কিমান আছে দুটা আছে ঠিক আছে সো আমি পজিটিভ ৰিয়েল ৰুটছ কিমান পালোঁ 3টা আৰু নিগেটিভ ৰিয়েল ৰুটছ পালোঁ কেইটা দুটা পালোঁ বাট ইয়াত ইমাজিনেৰী ৰুটছ আছে নে নাই ঠিক আছে সো ইয়াৰ কাৰণে পলিনমিয়েলটোৰ কাৰণে আমি 5টা আমি ৰুটছ পাব লাগিছিলে পালোঁ তাৰে 3টা পজিটিভ ৰিয়েল ৰুটছ আৰু 3টা negative real roots. So in this way you can calculate the positive and negative real roots of a given polynomial. ঠিক আছে so I hope এইখিনিয়ে তোমালোকক হেল্প কৰিব তোমালোকৰ যেটো এক্সাম আহি আছে আপকামিং এক্সাম অফ BSc ফাৰ্ষ্ট সেমিষ্টাৰ ঠিক আছে so কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so thank you for today আৰু তোমালোকে ভিডিওবোৰ চাই থাকিবা আৰু লগৰ বন্ধু বান্ধৱীক ভিডিওবোৰ শ্বেয়াৰ কৰি দিবা যিমান পাৰা ঠিক আছে so thank you